24 মহানগৰ পৰা নিৰ্দেশ কিখুৰি ছাত্ৰী নুনমাটি অঞ্চলৰ পৰা ছাত্ৰী গৰাকী নিৰ্দেশ হোৱা বুলি থানা এজাহাৰ দাখিল পৰিয়ালৰ এই পৰ্যন্ত সন্ধান উলুৱা উলাইছে নিখোজ আন দুই ছাত্ৰী মহানগৰে সুৰিখুনৰ ঘাটি দৰকীৰ অভিযান শ্ৰী গণেশ জুৱেলৰি আৰু কাৰখানাৰ স্বত্বাধিকাৰী ৰাহুল পাৱাৰৰ গ্ৰেপ্তাৰ সুৰিখুন গলায় প্ৰস্তুত কৰিছিল অলংকাৰ তিনি দুধৰ্ষ খুন চুৰক লৈ আৰক্ষীয়ে চলাইছিল অভিযান ভূপেন বৰা দেৱব্ৰত শইকীয়া বিজেপিলে আহিব বুলি ইংগিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক বিক্ষি সমালোচনা কৰাসকলে প্ৰথমে আহিব বিজেপিলৈ ৰাজ্য বিৰোধী প্ৰয়োজন নাই বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী ৰাজ্যসভাৰ প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত সাতগৰাকী কেন্দ্ৰীয় মন্ত্ৰী মনসুখ মন্দাভিয়া ধৰ্মেন্দ্ৰ প্ৰধান ৰাজীৱ চন্দ্ৰশেখৰ ভূপেন্দ্ৰ যাদৱ পুৰুষোত্তম ৰূপালা নাৰায়ণ ৰামে আৰু ভি মুৰীধৰণৰ নাম নাই প্ৰাৰ্থী তালিকাত আগন্তুক লোকসভা নিৰ্বাচনত প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা হাতমন্ত্ৰী সেমি কণ্ডাক্টৰ পেকেজিং প্লাণ্টৰ বাবে অসমে শীঘ্ৰে লাভ কৰিব 25,000 কোটি টকা গুৱাহাটীত ঘোষণা কেন্দ্ৰীয় মন্ত্ৰী ৰাজীৱ চন্দ্ৰশেখৰৰ 25,000 কোটিৰে কৰা হ'ব ডিজিটেল ইণ্ডিয়াৰ কাম যোৰহাটৰ মেলেং মেটেলি পথাৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা হলুঙাপাৰত নিৰ্মীয়মান লাচি মৈদাম পৰিদৰ্শন মুখ্যমন্ত্ৰী মাৰ্চৰ প্ৰথম সপ্তাহতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মুকলি কৰিব বীৰ লাচিতৰ 125 ফুট উচ্চতাৰ প্ৰতিমূৰ্তি লোকসভা নিৰ্বাচনৰ পূৰ্বে নিৰ্বাচনী বন্ধক অসংবিধানী আখ্যা উচ্চতম ন্যায়ালয়ৰ বেংকক নিৰ্বাচনী বণ্ড প্ৰদান বন্ধ কৰাৰ নিৰ্দেশ 4 মাৰ্চৰ ভিতৰত নিৰ্বাচনী বণ্ডৰ তথ্য বিচাৰি এছ বি আইক নিৰ্দেশনা হিতেশ দেৱশৰ্মাৰ বিৰুদ্ধে 100 কোটি টকাৰ মানহানিৰ গোচৰ সমুজ্জ্বল ভট্টাচাৰ্য তৰিলে মানহানিৰ গোচৰ এন আৰ চি জালিয়াতিত সমুজ্জ্বল ভট্টাচাৰ্য জড়িত থকাৰ তুলিছিল গুৰুতৰ অভিযোগ এন আৰ চিৰ প্ৰাক্তন ৰাজ্যিক সমন্বয়ক হিতেশ দেৱশৰ্মা অন্তৱৰ্তী জামিনৰ পত্ৰ লৈ ডিফু থানাত পলাতক মিলন বুঢ়াগোহাঁই লাচিত গগৈ আৰু মিলন বুঢ়াগোহাঁইৰ অডিঅ' কাণ্ড হৈছিল ভাইৰেল চুপাৰী চিণ্ডিকেটক লৈ দুয়োৰে মাজত হৈছিল বাৰ্তালাপ এছ পি শইকীয়াই ডিফু থানা দাখিল কৰিছিল এজাহাৰ তৃতীয় দিনা কৃষকৰ দিল্লী চালো পদযাত্ৰা অব্যাহত সমাধান বিচাৰি প্ৰতিবাদী কৃষকৰে তৃতীয়লানি আলোচনা কেন্দ্ৰৰ 16 ফেব্ৰুৱাৰীত কৃষক গোটৰ দেশজোৰা ধৰ্মঘট ঘোষণা পাঞ্জাব সীমান্তত 16 ফেব্ৰুৱাৰীলৈকে ইণ্টাৰনেট সেৱা বন্ধ